নমস্কাৰ। এই মুহূৰ্তত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। এবাৰ কংগ্ৰেছী নেতা শ্বেৰমানী গোমতী ধৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শ্বেৰমানী কংগ্ৰেছৰ একাংশ নেতাই বৰঘৰত দুখ হৈছে বুলি কটাক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ, আৰু শ্বেৰমানী এটা বিশেষ মন্তব্য বিতৰ্কৰ সৃষ্টি কৰিছে ৰাজ্যজুৰি। তাৰ পাছতে এইবাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সবিশেষ এই মুহূৰ্তত তাই বেতৰ দৰ্শকসকলৰ বাবে লৈ আহিছো এটা ব্ৰেকিং নিউজ। শ্বহীদক অপমান কৰাৰ অভিযোগ উত্থাপিত হৈছে শ্বেৰমানীৰ বিৰুদ্ধে, আৰু শ্বেৰমানীক তোলাত নাই এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ। শ্বেৰমানী কোন সেয়া সকলোৱে জানে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকী। শ্বেৰমানীক বৰঘৰত দুখ হৈছে কংগ্ৰেছৰ অসমীয়া নেতাই। এনেকুৱা কথা কৈ থকা বহু ব্যক্তিক বৰঘৰত বহুৱাব নালাগে বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছে। যেনেকৈ 83 আছিল তেনেকৈ থাকিব দিব লাগে বুলি মন্তব্য কৰিছে। মই যিখিনি কৰি আছো তেনেকৈ কৰি থকাটো অসমৰ ৰাইজে বিচাৰে। শ্বহীদক অপমান কৰাৰ অভিযোগ উত্থাপিত হৈছে এবাৰ শ্বেৰমানীৰ বিৰুদ্ধে। ইতিমধ্যে শ্বেৰমানীয়ে এক বিশেষ মন্তব্য কৰিছিল কালিৰ দিনটোত, আৰু সেই মন্তব্যৰ পাছতে ৰাজ্যজুৰি বিতৰ্কৰ সৃষ্টি হৈছিল, আৰু তাৰ পাছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু 83 শ্বহীদসকলক উদ্দেশ্যে শ্বেৰমানীয়ে কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আহি পৰিছে, আগবঢ়াইছে। সমস্যাটো হ'ল শ্বেৰমানীৰ দৰে ব্যক্তিক ৰক্ষণাবেক্ষণ কোনে দিয়ে? আমাৰ কংগ্ৰেছৰ অসমীয়া নেতাসকলে দিয়ে। গতিকে শ্বেৰমানীটো শ্বেৰমানী, তেওঁটো এজন কেনেকুৱা ব্যক্তি আমি সকলোৱে জানো, কিন্তু তেওঁক ৰক্ষণাবেক্ষণ আৰু সুৰক্ষা কোনে দিয়ে? আমাৰ যিবিলাক অসমৰ মাটিতে ডাঙৰ দীঘল হোৱা ভাল অসমীয়া কংগ্ৰেছ ব্যক্তিবিলাকে এইবিলাকক ৰক্ষণাবেক্ষণ দিয়ে। গতিকে মইতো ভাবোঁ যে এনেকুৱা কথা কৈ থকা ব্যক্তিক আমি আমাৰ বৰঘৰত কেতিয়াও মাতিব নালাগে। যেনেকে 83 আছিল তেওঁলোকক তেনেকে থাকিব দিব লাগে। এতিয়া গোটেই অসমৰ ৰাইজে মই যিখিনি কৰি আছো তেনেকুৱা কৰি থকাটোৱে বিচাৰিছে। সমস্যাটো শ্বেৰমানী নহয়, সমস্যাটো হ'ল শ্বেৰমানীৰ দৰে ব্যক্তিক ৰক্ষণাবেক্ষণ কোনে দিয়ে? আমাৰ কংগ্ৰেছৰ অসমীয়া নেতাসকলে দিয়ে। গতিকে শ্বেৰমানীটো শ্বেৰমানী, তেওঁটো এজন কেনেকুৱা ব্যক্তি আমি সকলোৱে জানো, কিন্তু তেওঁক ৰক্ষণাবেক্ষণ আৰু সুৰক্ষা কোনে দিয়ে? আমাৰ যিবিলাক অসমৰ মাটিতে ডাঙৰ দীঘল হোৱা ভাল অসমীয়া কংগ্ৰেছ ব্যক্তিবিলাকে এইবিলাকক ৰক্ষণাবেক্ষণ দিয়ে। গতিকে মইতো ভাবোঁ যে এনেকুৱা কথা কৈ থকা ব্যক্তিক আমি আমাৰ বৰঘৰত কেতিয়াও মাতিব নালাগে। যেনেকে 83 আছিল তেওঁলোকক তেনেকে থাকিব দিব লাগে। এতিয়া গোটেই অসমৰ ৰাইজে মই যিখিনি কৰি আছো তেনেকুৱা কৰি থকাটোৱে বিচাৰিছে।